পরিয়াল পোহপাল দিয়ার বাবে এখন ভরিরে জীবন সংগ্রাম এজন ব্যক্তির জীবন যুজর এয়া জিয়া বাস্তব ছবি কিমান উপায়ন্তর হলে এনেদরে এজন ব্যক্তিয়ে কেবল মাত্র এখন ভরিরে পথারত কাম করবলগা হয় কেবল পিতৃ মাতৃর দায়িত্বই নহয় দুগৰাকীকৈ ছোৱালীক পঢ়োৱাৰ দায়িত্বও এনেদৰেই পালন কৰিছে বিকি বৰাইক নামৰ এই ব্যক্তিজনে বোকাখাটৰ লখোজান গৰমুৰ গাঁৱৰ এইগৰাকী হ'ল বিকি বৰাইক বাৰ বছৰ পূৰ্বে অৰুণাচলত সংঘটিত এটা পথ দুৰ্ঘটনাত নিজৰ এখন ভৰি হেৰুৱাই চিৰজীৱনৰ বাবে ঘূনীয়া হৈ পৰিছিল বিকি বৰাইক কিন্তু তাৰ পিছতো থমকি ৰোৱা নাই তেওঁৰ জীৱন যুদ্ধ ঘৰত মা দেউতা আছে বুঢ়া বুঢ়ী সিহঁতি একো কৰিব নোৱাৰে দায়িত্ব পালন কৰাৰ কাৰণে এতিয়া এটা ভৰিটো আৰু কষ্ট কৰি পেলাই মা দেউতাক মাইকী মানুহ ছোৱালী দুজনী আছে তেহেঁতক পুলপাছ কৰি আছোঁ আৰু এই দুৰ্ভগীয়া ব্যক্তিগৰাকী চৰকাৰী সাহায্যৰ পৰাও বঞ্চিত কেৱল মাত্ৰ দিব্যাংগ লোকৰ বাবে অহা 1200 টকা পোৱা বিকি বৰাইকে 9 মাহৰ আগতে হেৰুৱালে বিনামূলীয়া চাউল কেইটাও নাপালে ঘৰ লেটিন বিজুলী বাতিৰ লগতে উজ্বলা আঁচনি চৰকাৰক নিবেদন কৰিছোঁ এইটোৱে যে কিবা এটা মোক এতিয়া যদি চাই পিনি যদি এইটো অৱস্থাত চিটুৱেশ্যনত যদি কিবা এটা হেৰি কৰি দিয়ে তেতিয়া মই ইমান পিটনিত বা এনেকুৱা বোকাত মই এটা ভৰিত কোৰ মাৰিব নহ'ব আৰু দুৰ্ভাগ্যই লগ নেৰা বোকাখাটৰ লখৌজান গৰমুৰ গাঁৱৰ এই বিকি বৰাইক কেতিয়াবা চৰকাৰে চকু মেলি চাবনে বোকাখাটৰ পৰা ধ্ৰুৱজ্যোতি ৰাজখোৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট